হাই কি খবৰ আপোনালোকৰ মই এটা ভিডিঅ'ত আপোনাক স্বাগতম জনাইছোঁ। আজি বনাব লৈছোঁ উৰহি চব্জি। এয়া মই উৰহিখিনি লৈছোঁ। উৰহিখিনি ধুই পিনি কাটি ল'লোঁ। এইফালে আলু এটাও কাটি ল'লোঁ। এতিয়া মই প্লেট এখনতে বিলাহী দুটা আৰু পিঁয়াজ এটা লৈছোঁ। এইফালে নহৰু আদা আৰু জলকীয়া লৈছোঁ। নহৰু আদা জলকীয়াখিনি মই খুন্দি ল'লোঁ। এতিয়া মই গেছতে কেৰাহীখন পতাৰ পাছতে তেল ঢালি লৈছোঁ। তেলখিনি গৰম হোৱাৰ পাছত জিৰা কেইটামান দি লৈছোঁ। এতিয়া দি লৈছোঁ খুন্দনাতে খুন্দি লোৱা নহৰু আদা আৰু জলকীয়া। তাৰ পাছতে শুকান জলকীয়া তিনিটাও দি লৈছোঁ। মই পিঁয়াজ এটা কাটি লৈছিলোঁ, পিঁয়াজখিনিও দি লৈছোঁ ইয়াতে। এতিয়া মই পিঁয়াজখিনি অকণমান দেৰি ভাজি ল'ম। পিঁয়াজখিনি অকণমান দেৰি ভজাৰ পাছতে মই কাটি লোৱা আলুখিনিও দি লৈছোঁ। আলুখিনি এতিয়া অকণমান দেৰি ভাজি ল'ম। এতিয়া দি লৈছোঁ মই নিমখ অকণমানো। আলুখিনি অকণমান দেৰি ভজাৰ পাছতে মই উৰহিখিনিও দি লৈছোঁ। এতিয়া মই প্লেট এখনতে হালধি, কাশ্মীৰ লাল মিৰ্চ পাউডাৰ, ধনিয়া পাউডাৰ, জিৰা পাউডাৰ আৰু চব্জি মছলা উলিয়াই লৈছোঁ। এই গোটেইখিনি মই দি লৈছোঁ এতিয়া। অকণমান দেৰি এইখিনি ভজাৰ পাছতে মই কাটি লোৱা বিলাহীকেইটাও দি লৈছোঁ। এয়া অলপ অলপ হৈছে আৰু অলপ দেৰি মই এইখিনি সিজাই ল'ম এতিয়া। মই এতিয়া ওপৰতে ধনিয়া অকণমান দি দিছোঁ। ধনিয়াখিনি দিয়াৰ পাছতে আৰু অকণমান দেৰি সিজাই ল'ম। আৰু এয়া চব্জিকণ হৈ গ'ল। যদিহে ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব। আজিলৈ বাই বাই।